আজিৰ মহিলা পুৰুষতকৈ কোনো গুণে নহয় কম। ইচ্ছা আৰু আগ্ৰহ থাকিলে মহিলায়ো কৰিব পাৰে সকলো। ব্যতিক্ৰমী কৰ্মৰে আদৰ্শৰ পৰিচয় গঢ়া মহিলাগৰাকী জোনাকী হৈ জিলিকিবলৈ সক্ষম হোৱা জানকীৰ কাহিনী, যি সময়ত সমাজৰ যুৱক যুৱতীয়ে কৰ্মসংস্থাপন বিচাৰি এক প্ৰকাৰ হাবাথুৰি খাব লগা হৈছে। ধন ঘটাৰ বাবে নেতিবাচক চিন্তাৰে বাছি লৈছে সহজ পথ। তেনে সময়ত এগৰাকী মহিলাই সংগ্ৰামী যাত্ৰাৰে দাঙি ধৰিলে কৰ্মসংস্থাপনৰ বিৰল নিদৰ্শন। মহিলা হোৱাৰ সুযোগ গ্ৰহণ কৰি কুকৰ্মত লিপ্ত হোৱা অথবা প্ৰবঞ্চনাৰ জাল মেলা একাংশ নেতিবাচক চিন্তাধাৰাৰ মহিলাক উচিত প্ৰত্যুত্তৰ দিছে এগৰাকী মহিলাই নিজৰ কৰ্মৰ জৰিয়তে। দায়িত্ব আৰু কৰ্তব্যক লিংগৰ ভেদাভেদেৰে নিৰ্ধাৰণ কৰা একাংশ লোকৰ চিন্তাধাৰাক সলনি কৰিব এগৰাকী মহিলাৰ কৰ্মই। সমাজত এনে দৃশ্য একেবাৰে বিৰল বুলি ক'লেও ভুল নহ'ব। এগৰাকী মহিলাই ই ৰিক্সা চলাই বাছি লৈছে উপাৰ্জনৰ ব্যতিক্ৰম পথ। পুৱ বোৱাৰী নাতিৰে পৰিপূৰ্ণ ঘৰখনতো মহিলাগৰাকীয়ে পুত্ৰৰ হাতলৈ মুখলৈ নোচোৱাকৈ বাছি লৈছে এই পথ। এককালীনভাৱে লৈছে নে কিস্তিত লৈছে গাড়ীখন? গাড়ীখন কিস্তিত লৈছোঁ। কিমান মাহত কিমান কিস্তি দিব লাগা? মাহত কিমান কিস্তি মানে 7,000ৰ পৰে অল্প কম। আপোনাৰ ঘৰত কোন কোন আছে? আমাৰ ঘৰত জেলা 4 জন মানুহ আছে। মৰলানিয়া বেটা আছে, বেটাৰ বৌ আছে, নাতি আছে। দিনটো ই ৰিক্সা চলাই উপাৰ্জন কৰা ধনেৰে ভৰণ পোষণ দিয়ে পৰিয়ালটো। কাৰণটো মোৰ এইটাই আৰু, মানে পুৰুষৰ লগত চলিব লাগে, মানে পুৰুষ নাৰী লগত চলিব লাগে, এইটোৱে কাৰণ। কামৰ ভিতৰত পুৰুষ নাৰী নাই, চব সমানে চলিব লাগে। জানকী নাথ নামৰ এইগৰাকী মহিলাৰ ঘৰ বঙাইগাঁও জিলাৰ বৈতামাৰীত। মোৰ নাম জানকী নাথ। মোৰ ঘৰটো বৈতামাৰীত, কিন্তু আমাৰ 4টা ৰুম নন্দনপুৰ। বৈতামাৰীৰ জানকী নাথ আজিৰ সমাজৰ প্ৰতিগৰাকী ব্যক্তিৰ বাবে আদৰ্শস্বৰূপ। নিউজ ডেস্ক, TNL News.